আমি পুষ্পবৃষ্টিৰে আৰম্ভ কৰিছিলোঁ আৰু সুন্দৰ বতৰ এটা পালোঁ আৰু খুব সুন্দৰ কৰি গৰমূৰৰ পৰা মহৰিচুকলৈকে 13 কিলোমিটাৰ ৰাস্তা চাইকেলেৰে আমি আহিলোঁ ৰণুজ পেগুডাঙৰিয়া মই আমাৰ গোটেইকেইটা দলৰ নেতৃবৃন্দ আমাৰ কাৰ্যকৰ্তাসকল ৰাস্তাত অগণন মানুহ লগ পালোঁ বহুত গামোচা পালোঁ মিচিং গামোচা বিহুৱান আৰু ৰাইজৰ অদ্ভুত মৰম পালোঁ মাজুলীত মই বিশ্বাস কৰোঁ যে আমি খুব ভাল এটা ফলাফল দেখুৱাব পাৰিম আৰু মাজুলীৰ বিকাশৰ বাবে অসমৰ বিকাশৰ বাবে আমি নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আকৌ এবাৰ প্ৰধানমন্ত্ৰী কৰিব লাগিব মাজুলীত ৰাইজৰ অফুৰন্ত মৰম আৰু আশীৰ্বাদে মোক বিশ্বাস যোগাইছে যে এইবাৰ অসমত আমি এক অভূতপূৰ্ব ফলাফল দেখুৱাব পাৰিম আজিৰ পৰা ছাৰ আপোনাৰ আৰম্ভ হৈছে হয় অহাকালি ডিফুট আছে সৰু পথাৰত আছে আজিৰ পৰা ইলেকশ্যন চলি থাকিব আজি প্ৰথম চাইকেল চলালোঁ এনেকৈ 10টামান সমষ্টিত নিৰ্বাচন প্ৰচাৰৰ মাজতে চাইকেল চলাম চাইকেল চলালে কি হয় চাইকেলখন ৰখাই দিলে মানুহক লগ পায় দুআষাৰ কথা পাতিব পাৰি ছাৰ আপুনি আজি যেতিয়া ইয়াতো হওক বা গৰমূৰ মিনি ষ্টেডিয়ামতো হওক দলং দুখনৰ সমান্তৰালভাৱে আপুনি মাজুলী চিকিৎসা মহাবিদ্যালয় এটা কথা কৈছে চাওক আমি অসমৰ প্ৰতিখন জিলাতে একোখন মেডিকেল কলেজ বনোৱাৰ পৰিকল্পনালৈ আগবাঢ়িছোঁ মাজুলীত দলং হৈ যোৱাৰ পিছতো বহুত চাপৰি থাকি যাব যি গড়মূৰ বা কমলাবাৰীত সহজে আহিব নোৱাৰিব দলং হোৱাৰ পিছতো দেখাত দলংটো হ'ল কিন্তু দলং হোৱাৰ পিছতো ধৰক আহতগুৰি প্ৰায় যদি মানুহ এগৰাকী গৰ্ভৱতী হয় যোৰহাট বা গোলাঘাট বা গহপুৰ লখিমপুৰ যোৱাটো সহজসাধ্য হৈ নাথাকিব সেইবিলাক জেগালৈকেও দলং যোৱা আৰু বহুদিনীয়া ব্যৱস্থা সেইকাৰণে মোৰ মনত এটা ইচ্ছা আছে যে দুইখন দলং হৈ গ'লে আমি ডক্টৰো পাম মাজুলীৰ প্ৰাকৃতিক পৰিৱেশো ভাল এখন নতুন কনচেপ্টত ইয়াত আমি এখন মেডিকেল কলেজ নেচাৰোপেথী যৌগিক অৰ্থাৎ এলোপেথিক আয়ুৰ্বেদিক আৰু নেচাৰোপেথী তিনিটাৰ সংমিশ্ৰণত আমি এখন ভাল শিক্ষাৰ প্ৰতিষ্ঠান বনাব পাৰিম মাজুলীত সত্ৰীয়া সংস্কৃতিৰ এটা পুণ্যভূমি অলপ নেচাৰোপেথী ট্ৰিটমেণ্ট হ'ব পাৰে আয়ুৰ্বেদিক ট্ৰিটমেণ্ট হ'ব পাৰে যোগা হ'ব পাৰে আৰু লগত এলোপেথিক মেডিকেল কলেজ এখন য'ত সকলো স্পেচিয়েলিটি থাকিব মই অলৰেডি কনচেপ্ট পেপাৰ এখন বনাব দিছোঁ হয়তো আৰু ছমাহ সাতমাহ পিছত কনচেপ্ট পেপাৰখন ৰেডি হৈ উঠিব তেতিয়া মই মাজুলীৰ ৰাইজৰ লগতো আলোচনা কৰিম